নমস্কাৰ, মই এষ্ট্ৰলজাৰ এন কুমাৰ। মই মোৰ জ্যোতিষ চেনেল সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ লগত আলোচনা কৰিম হস্তৰেখাৰ ওপৰত, বিশেষকৈ আমাৰ আয়ুস ৰেখাত থকা কিছুমান শুভ চিহ্নৰ ওপৰত। গতিকে সকলোৱে নিশ্চয় কিছু ক্ষেত্ৰত হ'লেও কিছু হ'লেও উপকৃত হ'ব বুলিয়ে এই ভিডিঅ'টো আগবঢ়াইছোঁ। চাব, আপোনালোক নিশ্চয় নিজে গম পাব কিছুমান ক্ষেত্ৰত যে আমাৰ আয়ুস ৰেখাত যদি আপোনাৰ এনে কিছুমান চিহ্ন থাকে, সেই চিহ্ন থাকিলে গম পোৱা যায় যে এজন জাতক বা জাতিকাৰ ভৱিষ্যত জীৱনত সাফল্য লাভ কৰিব। গতিকে এই সাফল্য সংকেত থকা বিশেষকৈ হাতৰ ভাগ্যৰেখাৰ ওপৰতে অকল নিৰ্ভৰ নকৰে। আমি কওঁ যে ভাগ্যৰেখা যদি ভাল থাকে তাতে শুভ বুলি, কিন্তু সেই ভাগ্যৰেখাক ছাপৰ্ট কৰাৰ কাৰণে কিছু ক্ষেত্ৰত আমাৰ হাতৰ অন্যান্য ক্ষেত্ৰতো শুভ চিহ্ন থকাটো দৰকাৰ। তেতিয়াহে জাতক এজনৰ জীৱনত শুভতৰ বিষয়ে কিছু গম পোৱা যায়। গতিকে আজি বিষয়বস্তু হ'ল মোৰ হাত, আমাৰ হাতত থকা বিশেষকৈ আয়ুস ৰেখাৰ থকা কিছু শুভ চিহ্ন, তাৰ ওপৰত অকণমান কিছু বক্তব্য আগবঢ়াম। আপোনালোকে চাই থাকিব, নিশ্চয় হয়তো বহুতৰে হাতত আছে, বিশেষকৈ কথা থাকিল। সেইকাৰণে মই তাৰ আগতে নতুনসকলকো মই কৈ দিছোঁ যে আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই আছে তে আপোনালোকেও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, তেতিয়াই মই ভিডিঅ' বনাত উৎসাহিত হ'ম। গতিকে আজিৰ বিশেষকৈ বিষয়বস্তু হ'ব আমাৰ আয়ুস ৰেখাৰ ওপৰত থকা শুভ চিহ্নৰ বিষয়ে। এতিয়া মই আপোনালোকক দেখুৱাই দিছোঁ, কিছু ক্ষেত্ৰত আপোনালোকে গম পাব যে আমাৰ বিশেষকৈ হাতত থকা মুখ্য ৰেখা তিনিটা, এই তিনিটা ৰেখা আপোনালোকে জানে, সেই তিনিটা ৰেখা হ'ল মুখ্যতঃ মানুহৰ জন্মতে লৈ আহে, মুখ্যতঃ তিনিটা ৰেখা লৈ আহে। সেই তিনিটা হ'ল আয়ুস ৰেখা, শিৰৰেখা আৰু আমাৰ হৃদয়ৰেখা। গতিকে হৃদয়ৰেখা, শিৰৰেখা আৰু আয়ুস ৰেখা, তাৰপিছত আহে ভাগ্যৰেখা। ভাগ্যৰেখাটো বহু ক্ষেত্ৰত আপোনাৰ পিছত আহি যায়, প্ৰায় দেখা যায়। কিছুমান আপোনাৰ 10-12 বছৰলৈকেও আপোনাৰ নাপাব ভাগ্যৰেখা চিহ্ন, এনেকুৱা কথা আহিব দে। কিন্তু লাহে লাহে ভাগ্যৰেখা আপোনাৰ প্ৰকট হৈ উঠে। সেইকাৰণে আপোনাৰ সেইকাৰণে এটা কথা কয় যে 12 বছৰ নোহোৱাকৈ হাত চাব নাপায়। নোপোৱাৰ কাৰণটো হ'ল কি, আপোনাৰ কিছুমান ৰেখা আপোনাৰ 12 বছৰ পিছতহে স্পষ্ট হৈ আহে। মুখ্যতঃ কিন্তু এই তিনিটা ৰেখা কিন্তু আপোনাৰ মৃগী কৰাৰ নিচিনা আয়ুস ৰেখা, যিটো আপোনাৰ বৃহস্পতিৰ ক্ষেত্ৰৰ তলৰ পৰা আপোনাৰ এই যিটো স্থান দেখিলে, এই স্থানটোত আপুনি সকলোৱে দেখিব এই ৰেখাটো এনেকৈ আপোনাৰ ধেনুভৰীয়াকৈ আহি আপোনাৰ মণিবদ্ধ বুলি কয় ওচৰ চাপে। গতিকে আপোনাৰ এইকাৰণে কোৱা যে এই ঠাইখিনি কোৱা হয় শুক্ৰৰ ক্ষেত্ৰ। গতিকে শুক্ৰৰ ক্ষেত্ৰ কাভাৰিং কৰি যিখিনি অলপ উচ্চ, অখিনি অলপ উচ্চ হয়, ওখ টাইপ হয়, ঠিক সেইখিনিকে কোৱা হয়, মানে এইখিনি শুক্ৰক্ষেত্ৰ ইয়াৰ কাষেৰে যিটো আহি ফেলে ধেনুভৰণে আহি যাব, সেইটো আয়ুস ৰেখা। আয়ুস ৰেখাৰ লগ লাগি পাই কেতিয়াবা অকণমান আপোনাৰ গেপছো হ'ব পাৰে দেই। নিজাল ৰেখা আমাৰ সক্ৰিয় মংগল বুলি কয়, এইখিনি সক্ৰিয় মংগলৰ ক্ষেত্ৰলৈ আহে, বা কিছুমানক দেখা যায় চন্দ্ৰৰ ক্ষেত্ৰলৈকে অকণমান নামি আহে, এইটো চন্দ্ৰৰ ক্ষেত্ৰ তলৰ ফালেও আহিছে। গতিকে এইডালক আপোনাৰ শিৰৰেখা বা মস্তিষ্ক ৰেখা, মানুহৰ মন মগজুৰ বহু ক্ষেত্ৰত সঞ্চালন এই মস্তিষ্ক ৰেখাৰ পৰাই গম পোৱা যায়। ঠিক সেইদৰে আপোনাৰ এইডাল যিটো বুধৰ ক্ষেত্ৰ তলৰ পৰা সক্ৰিয় মংগলৰ ওপৰত, ইয়াত যিজন ৰেখাই আপোনাৰ আগুৱাই গৈ থাকে, সেই ৰেখাডাল আপোনাৰ প্ৰায় দেখা যায় শনিৰ ক্ষেত্ৰ বা বৃহস্পতিৰ ক্ষেত্ৰলৈকেও যায়। সেইদৰে সেইডালক কোৱা হয় হৃদয় ৰেখা। আৰু যিডাল ৰেখা আপোনাৰ
যিকোনো মণিবদ্ধ অসৰৰ পৰা যাব পাৰে, চন্দ্ৰ ক্ষেত্ৰৰ পৰা যাব পাৰে, ঠিক এনেকৈ গ'লে এইটোৰ পৰা চন্দ্ৰ ক্ষেত্ৰৰ পৰা গৈছে, মই যি জালে কৈ আছোঁ এইডালো ভাগ্যৰেখা, কাৰণ ভাগ্যৰেখা ইয়াৰ পৰাও যাব পাৰে কেতিয়াবা, কিন্তু ভাগ্যৰেখাৰ সদায় লক্ষ্যস্থান সদায় আপোনাৰ শনিৰ ক্ষেত্ৰ বুলি কোৱা হয়, আৰু কেতিয়াবা আপোনাৰ ইফাল ইফালকৈ বৃহস্পতি ক্ষেত্ৰ পায়, খুব কম পায়, তথাপি মুখ্যতঃ ভাগ্যৰেখাডাল শনিৰ ক্ষেত্ৰৰ যায় কাৰণে তাক বহুতে শনিৰ ৰেখা বুলিও ক'ব খোজে। এতিয়া আজি মোৰ বিষয়বস্তু হ'ল এতিয়া মুখ্যতঃ আয়ুষ ৰেখা, যে আয়ুষ ৰেখাত থকা শুভ চিহ্ন, অশুভ চিহ্ন মই ক'ব নাযাওঁ, অকল শুভ চিহ্নৰ কথা ক'ম। শুভ চিহ্ন ওলোৱাৰ লগে লগে যে যদি আপোনাৰ আয়ুষ ৰেখাৰ পৰা যদি আমাৰ ঊৰ্ধ্বমুখী ৰেখা থাকে, সৰু সৰু বিশেষকৈ ধৰক এনেকৈ ঊৰ্ধ্বমুখী ৰেখা থাকিল, এডালো থাকিব পাৰে, দুডালো থাকিব পাৰে, তিনিডালো থাকিব পাৰে, ঠিক এনেকৈ যদি ঊৰ্ধ্বমুখী ৰেখা থাকে হাতৰ ওপৰফালে, তেতিয়া গম পোৱা যায় সেইবিলাকক উন্নতি সূচক ৰেখা বুলি কোৱা হয়। সেই বিশেষ সময়ত জাতক বা জাতিকাই জীৱনত সাফল্য পায়, ভাল দিন ভাল সময় আহে, সেই সময়খিনিত বহুত শুভকৰ্ম হয় মানুহৰ, বিশেষকৈ ধৰক কাৰোবাৰ ঘৰ বনাই, কাৰোবাৰ মাটি কিনা, কাৰোবাৰ ল'ৰা ছোৱালী উচা কৰি পোৱা, কিবা এভৰিথিং হওক যিয়ে নহওক, মুঠতে আপোনাৰ খুব যি সময়ত বয়সত আপোনাৰ এই চিহ্নবিলাক থাকে, তেতিয়াই আপোনাৰ ক'ব পৰা যায় যে এই জাতকে সেই বিশেষ সময়ত বিশেষভাৱে উন্নতি লাভ কৰে। এইকাৰণে হাতত আয়ুষ ৰেখাৰ পৰা ঊৰ্ধ্বমুখী ৰেখা থকাটো ভাল, চুটিকে থাকক কিন্তু ভাল, সেই সময়খিনি উন্নতি সূচক ৰেখা বুলি কয়। যদি ইয়াৰ পৰা যদি কোনো ৰেখাই যদি আপোনাৰ ধৰক এই ৰেখাৰ পৰা এনেকৈ গৈ ফেলে যদি আপোনাৰ কেতিয়াবা দেখা যায় ইয়ালৈকে আহে, এইটো আপোনাৰ কনিষ্ঠ আঙুলৰ ক্ষেত্ৰ কোৱা হয় বুধৰ ক্ষেত্ৰ, যদি এনেকুৱা যদি বুধৰ ক্ষেত্ৰত যদি এই ৰেখা থাকে, তেতিয়া এজন জাতকৰ বিশেষকৈ বেপাৰ বাণিজ্য কৰি সেই জাতকজনে প্ৰভূত উন্নতি লাভ কৰিব পাৰে, আৰু মোটামুটি ব্যৱসায়টো আগৰ পৰাও কৰি থাকিলে বিশেষকৈ এই বয়সত বিশেষকৈ এই জাতকে ব্যৱসায় বাণিজ্য কৰি যথেষ্ট মান সন্মান লাভ কৰে, কাৰণ সমাজৰ স্বীকৃতি পায় এজন ভাল ব্যৱসায়ী ৰূপে, সেয়ে মান সন্মান, যদি স্বীকৃতি যেতিয়া মানুহে দিব তেতিয়া সেইটোৱে সন্মান। গতিকে তাত আপোনালোকে যাব যাৰ যাৰ আছে সেইবিলাক যদি বুধৰ ক্ষেত্ৰত গৈছে তেতিয়া মনত ৰাখিব এই জাতক সদায় সেই বিশেষ সময়ত বিশেষভাৱে ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত যিটো সফলতা লাভ কৰিলে তাৰে সেই বিষয়ে কিছু স্বীকৃতি পায়, স্বীকৃতি সকলোৱে বিচাৰে কাম কৰিলে, গতিকে সেই স্বীকৃতি পাব, কিন্তু বিষয়বস্তুটো ব্যৱসায় বাণিজ্য এইটো বুজাব। যদি আপোনাৰ এই ৰেখাডাল যদি আপোনাৰ ধৰক এই ৰেখাডাল যদি ঠিক ইয়াত যদি আপোনাৰ ৰবিৰ ক্ষেত্ৰলৈ যায়, আয়ুষ ৰেখাৰ পৰা যদি এনেকুৱা ৰবিৰ ক্ষেত্ৰলৈ যায়, তেতিয়া গম পোৱা যায় যে সেই জাতকজন সদায় আপোনাৰ খুব উচ্চ চাকৰি পায় এইবিলাক জাতক জাতিকাৰ, আৰু সেই সময়ত বিশেষকৈ এই য'ত চিহ্ন সেই সময়খিনিত এনেতো পাব, কিন্তু সেই সময়খিনিত য'ত যিটো আছে ইয়াত চিহ্নত আছে য'ত যিটো হাতত আছে এই নিৰ্দিষ্ট ধৰক এইটো আপুনি আয়ুষ ৰেখা চাই ল'লে এটা গম পোৱা যায় এই জাতকজন 45 বা 50ৰ ভিতৰত মানে খুব এটা সন্মানজনক স্থিতি লাভ কৰিব বিশেষকৈ, কেতিয়াবা ইয়াৰ পৰাও থাকিব আৰু আগৰ পৰা থাকিব পাৰে, সেইমতে আপোনাৰ কথা কৈছোঁ। আৰু এনেও এই ৰেখাডালে সদায় আপোনাৰ সামাজিক স্বীকৃতি, সমাজৰ পৰা মান সন্মান যথেচ্ছা আদি পোৱাৰ সুযোগ আহি যায় আৰু পায়, এইকাৰণে আয়ুষ ৰেখাৰ পৰা ঊৰ্ধ্বমুখী ৰেখা ৰবিৰ ক্ষেত্ৰলৈ যোৱাটো যিবিলাক জাতক জাতিকাৰ আছে সেই জাতক জাতিকা গম পোৱা যায় সেই জাতকে এদিন হ'লেও সমাজৰ প্ৰতিপত্তি লাভ কৰিব, সমাজত মান যশ আত্মসন্মান মান সন্মান প্ৰাপ্তি এই সকলোবিলাকে হ'ব এই জাতকৰ। আৰু যদি আপোনাৰ এই বিশেষকৈ ইয়াত কৈছোঁ মই আপোনালোকে হেৰি হ'ব, আৰু যদি আপোনাৰ কথা এটা আহি পৰে যদি আপুনি ইয়াৰ পৰা যদি ক'লোঁ ইয়াৰ পৰা যদি ইয়াত যদি যায় বিশেষ শনিৰ ক্ষেত্ৰত, এই শনিৰ ক্ষেত্ৰত গ'লে
খুব কম বয়সতে জাতকে প্রতিষ্ঠা লাভ করে। শনি ক্ষেত্রত যদি আপনার আয়ুষ রেখা পায়, উর্ধমুখী রেখা শনি ক্ষেত্র পায়, তাহলে সেই জাতক জাতিকায় খুব কম বয়সতে প্রতিষ্ঠা লাভ করে, সেটা মনত রাখব। গতি নিজে প্রতিষ্ঠা লাভ করে, এই কারণে শনি ক্ষেত্র থাকা উর্ধমুখী রেখাও শুভ বলিয়ে কোয়া হয়েছে। তার বাহিরেও যদি আপনার বৃহস্পতি লৈ যায়, ঠিক এনেক কেতিয়াবা দেখা যাব বৃহস্পতির ক্ষেত্র গৈছে। বৃহস্পতির ক্ষেত্র কোয়া গলে কোয়া হয় সেই জাতক জাতিকা শিক্ষা দীক্ষা খুব আগবড়া হয়, মান সন্মান প্রতিষ্ঠা মান সন্মান এইবিল জাতক জাতিকার জাতক জাতিকাও পায় যদি বৃহস্পতি। তার মানে আপনার কথা হল কি, আয়ুষ রেখার পর যি রেখাই না যাওক কিয় সেই রেখায় সদায় শুভ ফল প্রদান করে, সেটা মনত রাখব। তার বাহিরেও যদি কারবার যদি আপনার ঠিক এনেকৈ যদি আপনার তরা চিহ্ন, যদি আপনার তরা চিহ্ন বলে কোয়া হয়, আপনার ঠিক এনেকাকে ধরক ঠিক এনেকাকে যদি থাকে, এইটাও আপনার তরা চিহ্ন, ঠিক এনেকাকে যদি হাতত যদি মাজত থাকে, এই নির্দিষ্ট বয়সত সেই জাতকে যথেচ্ছা লাভ করিব সমাজত, মান সন্মান প্রাপ্তি হব সেই জাতক জাতিকার, এই যার তরা চিহ্ন আছে করে আছে করে আছে, মাজে হঠাৎ স্বীকৃতি পাই যায় মানুষে, এই তরা চিহ্ন থাকাবিলাকর ঠিক সেইটো পায় যে সেই জাতকসকল সেই নির্দিষ্ট বয়সত এটা আনুমানিক করে লব, কারণ এই রেখাডাল মই যত দিছো ইয়াত মোটামুটি আপনার 90 বছর আছে, সেইমতে ইয়াত যদি আপনি 10 ভাগ করে লই লব, 10 ভাগ করে লই ফেলে আপনি সেইমতে অঙ্কত করলে বহু ক্ষেত্রে আপনাদের সফল হবা পারিব বয়সের ক্ষেত্রে, 2-1 বছর তারতম্য হব পারে, তো কমসে কম কব পারিব যে মোর একটা ভাল মই পাম, আপনার হয়তো কাম করে আছে সমাজের কাম করে আছে করিহে আছে কিন্তু কোনো স্বীকৃতি নাই, কিন্তু দিনের পর দিন কষ্ট করে আছে, কিন্তু হঠাৎ পাই যাব হঠাৎ প্রাপ্তির যোগ হয়ে যাব আপনার মান যোগ যশস্যা স্বীকৃতি পাই যাব যদি তরা চিহ্ন থাকে। বিশেষ এনেকা রেখা বিশেষ থাকাটো ভাল, মই বেয়াটো কারণে শুভ ফল এইবিল আয়ুষ রেখাত এনেকা চিহ্ন বা রেখা থাকলে সদায় আপনার শুভ ফল প্রদান করে, সেইটো মনত রাখব। যদি আপনার থাকিব পারে তাহলে আপনার নিশ্চয় পাব থাকাটো ভাল, আর প্রায় না থাকো বহুত রেখা এটা হয়তো কারোবার হয়তো আপনার ভাল চিহ্ন তো মই কইছো আগতে দিছো চাই লব, আজিলেকে এৰিছো নমস্কার, যি অকলে নতুনকে চাই আছে সেই অকলে সাবস্ক্রাইব করব।